আমাৰ মানে গাঁৱত এতিয়া বহুত মানে মাদক দ্ৰব্য বিক্ৰী কৰা হৈছে, সেইটো পদক্ষেপতে আমি গোটেই গাঁৱৰ মহিলাখিনি ওলাই আহিছোঁ। মহিলা কমিটি এখন গঠন কৰা হৈছে আৰু যাতে আজিৰ পৰা যাতে মদ বিৰোধী সবেই যাতে হয়, সজাগ হয় মদৰ বিৰুদ্ধে, তাৰ বাবে আমি ওলাই আহিছোঁ। আমাৰ ওচৰৰ আমাৰ নিজৰ ল'ৰা ছোৱালীৰ লগতে ওচৰৰ উঠি অহা ল'ৰা ছোৱালীখিনিও বহুত মানে পঢ়াৰ ক্ষেত্ৰত বহুত অসুবিধা হৈছে, পৰিৱেশটো বহুত বেয়ালৈ গৈ আছে। সেইকাৰণে আমি এই কামত মানে এই আমাৰ এইখিনি যিমানখিনি আমি আগবাঢ়িছোঁ সকলোৱে যাতে আগভাগ লয় তাকে কামনা কৰিছোঁ। অবৈধ চোলাই মদৰ ব্যৱসায়টো বৰ অধিক হৈছে। ডাঙৰখিনিটো যি হওক আমাৰ সৰু সৰু উঠি অহা ল'ৰা ছোৱালীসকলক বহুত বেয়াকৈ প্ৰভাৱ পৰিছে, যাতে আমাৰ ডাঙৰখিনিয়ে যিখিনি ভুক্তভোগী হৈ গ'ল তেওঁলোকে যাতে সৰুখিনি এনেকুৱাখিনি নহয়। আমি কেনেকৈ ল'ৰা ছোৱালীখিনিক ভাল পথলৈ আগুৱাই আনিব পাৰি, যাতে এই অবৈধ মদৰ বেপাৰটো আমি কেনেকৈ বন্ধ কৰিব পাৰি, তাৰ বাবে আমি ব্যৱস্থা ল'বলৈ সকলো মহিলাই আমি এটা সংগঠন গঠন কৰি আমি ওলাই আহিছোঁ সকলোৱে, যাতে আমি এই অবৈধ মদৰ বেপাৰবোৰ বন্ধ কৰিব পাৰোঁ। অকল ইয়াতে নহয়, আমাৰ গণকৰি ভালেকি জেগাতে আছে, আমি সকলো ঘৰলৈকে এনেকৈ যাম যাতে আমি এই অবৈধ মালৰ বেপাৰটো বন্ধ কৰিব পাৰোঁ। তাৰ বাবে আমি সকলো মহিলা একগোট হৈ সম্পূৰ্ণভাৱে ব্যৱস্থা গ্ৰহণ কৰিম বুলি ভাবিছোঁ। মদ বন্ধ হ'ব লাগে, আমাৰ বহুতে দেখোন অভদ্ৰামী চলিছে, পঢ়া ল'ৰা আজি বেয়া হৈ গৈছে, আজি নিজৰ মতাহবোৰ বেয়া হৈ গৈছে, ঘৰ বস্তু বিকি ধ্বংস দিছে, সেই ধ্বংস যাতে আগৰ দৰে গুচি আহে, বেয়া ব্যৱহাৰ নকৰে, ঘৰে ঘৰে এইখিন মদ লুকুৱাই থয়, কি কাৰণে এঘৰ মানুহে চবৰ ঘৰতে মদ লুকুৱাবলৈ জেগা দিয়ে, সেইটো আমাৰ আজি সমাধান হ'ব লাগে। এইডোখৰ ছাত্ৰ ছাত্ৰী এটাও ভাল হোৱা নাই, আজি অইন জেগাত ছাত্ৰ ছাত্ৰী যেনেকৈ ডিভিজন ধৰি পাছ কৰিছে কিন্তু আমাৰ এডোখৰত ভাল নহয়, গম পাইছে? আমি সেইদিনাখন বন্ধ কৰিবলৈ আহিলত আমাক বেয়া ব্যৱহাৰ কৰিছে, এছ ডি অ' মাতিলেও বন্ধ কৰিব নোৱাৰো। আমাৰ লগত সেইদিনাখন হেৰি হৈছিলে, আজি 43 মানুহ আহিছে, চহিম একদম 43 মহিলা পুৰুষ মহিলা বন্ধ কৰিবই লাগিব। এই গোটেই গাঁও আপোনালোকে গোটেই